Hi everyone, welcome back to my channel. This is your host Meenakshi once again. बहुत दिन होल फार्मर कोनो वीडियो बनवा नासिलो, so I thought আজি এটা হৰু ভিডিও বনাই দিও। কিছুমান চেঞ্জেস আহিলে আমাৰ ফাৰ্মত। লোকেশনটো আপোনালোকে গম পায়, সোনাইগাঁৱত আছে নিয়াৰ সোনাপুৰ। আৰু যেহেতু ইয়াত নতুন নতুন পোৱালি জন্ম দিলে আমাৰ ফাৰ্মত, ডগছ বিলাক যিখিনি আগৰ আছিল হিহঁতিটো আছেই। আৰু বাকি এটা কেবাটাও নতুন পোৱালি আহিলে আমাৰ লাইফত, পাপিজ কিছুমান ডাঙৰ হৈ গ'ল, কিছুমান পোৱালি হৈ আছে এতিয়ালৈকে, ইহঁতকো দেখুৱাম আপোনালোকক। আৰু বাকি ধুনীয়া ধুনীয়া ছাগলীটো আছেই, ইহঁতকো দেখুৱাম। ডাঙৰ হ'ল কিছুমান, নতুন পোৱালিও আহিলে, ইহঁতকো দেখুৱাম। আৰু আমি কিছুমান ইয়াত কাল্টিভেশ্যন কৰি আছোঁ ভেজিটেবলছৰ, অলপ চলপ বেছি নহয়। অমিতা গছ আছে, ট'টেলি অৰ্গেনিক। লাই শাক, বেঙেনা এইবিলাক সৰু সুৰা পাচলিও আমি কৰিছোঁ। চ' সেইবিলাকো আপোনালোকক দেখুৱাম। আৰু আমি এটা প্লেনো কৰি আছোঁ যে এভৰি ছেটাৰডে এণ্ড ছানডে আমি ইয়াত গেষ্ট ইনভাইট কৰিম। এটলিষ্ট মানে এদিনত এইখিনি গেষ্টেই হ'ব, ছেটাৰডে আৰু ছানডে। সেইটো আমাৰ প্লেনিঙত আছে। ভেৰি চুন উই উইল ষ্টাৰ্ট। আৰু মোৰ যিটো ভিডিঅ' মই বনাই থাকোঁ তাৰ জৰিয়তে আপোনালোকক জনায়ো দিম কেতিয়াৰ পৰা আমি অফিচিয়েলি ষ্টাৰ্ট কৰিম। কোনো কমাৰ্চিয়েল হেৰি নহয়, ফেমিলি হিচাপে আমাৰ লগত আহিব পাৰে, দিনটো থাকিব পাৰে, খোৱা বোৱা কৰিব, যিখিনি খাব ধৰক আগতে আমাক জনাই দিলে আমি সেইমতেই প্ৰিপেয়াৰ কৰিলোঁ। নিজৰ কিচেনত বনাম, নিজৰ ঘৰুৱা ষ্টাইলত বনাম। চ' সেইখিনিও মই আপোনালোকৰ লগত এইটো ভিডিঅ'তে শ্বেয়াৰ কৰিম, কেনেকৈ কি আমি কৰি আছোঁ। এইকেইটা পোৱালিকেইটা পিছফালে দি আহিলে মোৰ ডেক্সটাৰ, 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 ইয়াৰ নাম ডেক্সটাৰ। আৰু এইটো স্পাইডাৰ, স্পাইডাৰ। অঁ ঠিক আছে ঠিক আছে, খেলি আছে ইহঁতে। চ' লেটছ ষ্টাৰ্ট উইথ আৱাৰ ভিডিঅ', যিটো মই আপোনালোকক কৈ আছোঁ ধুনীয়াকৈ দেখুৱাম। চ' এইটো এটা ওপৰৰ পৰা ভিউ আমাৰ ফাৰ্মখনৰ। কলগছ আছে, লাগিছেও চাগে কল, এইখিনি দেখুৱাইছোঁ আপোনালোকক। এইবিলাক ট'টেলি অৰ্গেনিক, নিজে নিজে হোৱা এইবিলাক। আমি ৰুইছোঁ, কিন্তু তাত আমি কোনো ধৰণৰ কেমিকেলছ বা এনেকুৱা আৰ্টিফিচিয়েল সাৰ একো দিয়া নাই। এইজোপা নতুন গছ একচুৱেলি, আমি যোৱা বছৰে লগাইছিলোঁ চাগে। দেখাত কাচকল যেন লাগিছে, ময়ো ধৰিব পৰা নাই। হয়, কাচকলে হয়। আৰু এইটো কলডিল, কল ফুল যিটো আমি কওঁ কলডিল, এইটো কলডিল। আৰু এইটো কাচকল হয়, ট'টেলি অৰ্গেনিক। অলপ ওপৰৰ পৰা ভিউটো দেখুৱাম আপোনালোকক, ফাৰ্মখন কেনেকুৱা দেখি। আৰু এইটো এটা ছাগলী গঁৰাল হয়। ৰাতি আমাৰ ছাগলীকেইটা এইটো ঘৰতে থাকে। বৰ্তমান এইটো এৰেঞ্জমেণ্টেই কৰা হৈছে ইহঁতৰ কাৰণে। চেঞ্জ হৈ থাকে একচুৱেলি আমাৰ ফাৰ্মখন, আমি কিবা নহয় কিবা এটা চেঞ্জেছ আনি থাকোঁ মাজে মাজে। যিহেতু জেগাটো বহুত ডাঙৰ আৰু আমি ভালকৈ প্লেনিং কৰিব পৰা নাই বৰ্তমান, ক'ত কি কৰিম মানে মাজে মাজে আমি কনফিউজ হৈ যাওঁ। এইখিনি জেগাত আমি নাৰ্চাৰী কৰাৰ প্লেনিং আছে, সমান জেগা যিহেতু। এইটো ছাগলী গঁৰালৰ বেক চাইডটো। এইবিলাক মৰা পাত। এইটো দূৰত যিটো এটা ঘৰ দেখিছে, সেইটো এটা ছাগলী গঁৰালে হয় আমাৰ। গছবিলাকৰ কাৰণে অকণমান ভিউটো অবষ্ট্ৰাক্ট হৈছে। এইটো আমি থকা ঘৰ, যিটো ষ্ট্ৰেইট ঘৰ এটা দেখিছে, সেইটো আমি থাকোঁ ৰাতি আহিলে ইয়ালৈ। এতিয়া আপোনালোকক দেখুৱাম, আমি কিছুমান ড্ৰেগন ফ্ৰুটছৰ কালেকশ্যন ৰাখিছোঁ ইয়াতে, পুলি বনাই আছোঁ একচুৱেলি। আমাৰ কিছুমান ডাঙৰ এটা ভিডিঅ' মই ড্ৰেগন ফ্ৰুটছৰ আগতেও বনাইছিলোঁ। সেইবিলাক গছ এতিয়া বহুত ডাঙৰ হৈ গ'ল। তাৰ পৰা আমি মাদাৰ প্লাণ্টৰ পৰা গছ বনালোঁ বহুতখিনি।
এইবিলাক ইন দ্য প্ৰচেছ এইবিলাক সব মাদাৰ প্লান্ট হয় এটা ভিডিঅ' আগতেও বনাইছিলোঁ য'ত ড্ৰাগন ফ্ৰুট ৰোৱা গৈছিলে এইখিনি জেগাত সেই গছবিলাক ডাঙৰ হৈ গ'ল আৰু তাৰ পৰা আমি এইবিলাক পুলি বনাইছোঁ লাহে লাহে বনাই আছোঁ আৰু কিছুমান বগেনভিলিয়া কাটিংছো বনাই আছোঁ আমি এইবিলাক এইখিনি লগোৱা হ'ল অলৰেডি আৰু এইবিলাক কাটিংছবিলাক মাটিত ডাইৰেক্ট য'ত ভিজা আছে নহয় আপোনালোকে ভাবিছে চাগে এইটো কি বস্তু কি বনাই আছোঁ আমি ইয়াতে এইখিনি একচুৱেলি হ'ল আমাৰ যিখিনি পেট ডগছ আছে আমাৰ পোৱালি যিবিলাক আছে ডগছবিলাক ইহঁতৰ খানা বনি আছে ইহঁতৰ খানা এনেকৈ আমি জুইত বনাওঁ ভাতটো অলৰেডি হৈ গ'ল এইটো ভাত এইটোক 3 টাইম এইটো খানাই দিয়া যায় ভাত আৰু এইটো আচ্ছা এই চৰুটো দাঙি দিছে দেখুৱাবলৈ ধুনীয়াকৈ ইয়াত চিকেন আৰু ভেজিটেবলছ দিয়া আছে এই ধোঁৱাৰ কাৰণে ধৰিব পৰা নাই বেছিকৈ বহুত ধোঁৱা হৈ আছে ইয়াত চিকেন আৰু ভেজিটেবলছ সাধাৰণতে আমি ৰঙালাও স্কচ আলু তাৰপিছত বেঙেনা গাজৰ এইবিলাক মিক্স ভেজিটেবল ছিজনেল যি ভেজিটেবলছ আহে ইহঁতে এইটো খানাই খায় আমাৰ ডগছবিলাকে তো বহুত মৰমেৰে বনোৱা যায় এইখিনি জুইত বনাওঁ আমি 3 টাইম এইখিনি ইহঁতক দিয়া যায় ভাতৰ লগত ভাত এইখিনি আপোনালোকক অলৰেডি দেখুৱাইছোঁ এতিয়া ৰাতিপুৱা ব্ৰেকফাষ্ট ইহঁতে খাব এইবিলাক লাঞ্চো খাব ডিনাৰো খাব তো ফ্ৰেছ ভেজিটেবলছ প্লাছ ৰাইচ ফৰ আৱাৰ কিডছ হেল্ডি আৰু সিহঁতি বহুত ফূৰ্তিঅলা হয় এইটো আমাৰ নতুন পোৱালি ইয়াৰ নাম ডেক্সটাৰ হেল্ল' ডেক্সটাৰ এইটো বেছি দিন হোৱা নাই 4 মাহমান হৈছে নেকি ইয়াৰ এতিয়া ন 4 মাহ হৈছে ন 4-5 মাহ এনেকুৱাই হৈছে চাগে ডেক্সটাৰ আৰু এইটো স্পাইডাৰক দেখাওঁ ৰ'ব স্পাইডাৰ এইটো স্পাইডাৰ এইবিলাক ক্ৰছ ব্ৰীড হয় স্পাইডাৰ পুৰা খেলি থাকে এটি দুটা উৎপাত কৰি থাকে বদমাচি কৰি থাকে আৰু ইয়াৰ নাম কেণ্ডিনো আপোনালোকে জানেই ই এটা ৱেলছ কৰ্জি হয় কেণ্ডিনো তাৰ বহুত কাম দিনটোত ফাৰ্মত ই এনেকৈ খোলা হৈ থাকে আৰু চবকে আমি খোলা কৰি ৰাখিব নোৱাৰোঁ ইহঁতক এটা টাইমত খুলি দিওঁ তাৰপিছত চেইন কৰিবলগীয়া হয় যিহেতু এটা ৰাস্তা আছে য'ত ল'ৰা ছোৱালী স্কুললৈ যায় বা ওপৰত আৰু এটা ফেমিলি থাকে এইটো চাইডে ইহঁতে অহা যোৱা কৰে তো কামুৰি দিব বুলি ভয়ো লাগে সেইকাৰণে বেলেগবিলাকো আমি চেইন কৰি ৰাখোঁ কিন্তু ৰাতিপুৱা সোনকালে চবকে এৰি দিওঁ খেলিবলৈ আৰু এটা টাইমত বন্ধ কৰি দিওঁ খালি কেণ্ডিনো এইটো যিটো ৱেলছ কৰ্জি আছে ইয়াক আমি খোলাই ৰাখোঁ ই ইমান বদমাচি নকৰে মানুহ চানুহ ইমান বেছি সিও বহুত শ্বাৰ্প হয় খেদি যায় কিন্তু ডাইৰেক্ট কামুৰি নিদিয়ে আৰু এইজনী হ'ল আমাৰ কেণ্ডি সিং এইজনী বহুত ডেঞ্জাৰাছ হয় তাইক খুলি দিলে চিধা মানুহ কামুৰি দিয়ে আৰু আমাক নাকামুৰে কিন্তু অচিনাকি মানুহ এফালেদি পাৰ হৈ গ'লে বা বাহিৰা মানুহ পাৰ হৈ গ'লে তাই বহুত এগ্ৰেছিভ হৈ যায় সেইকাৰণে দিনত তাইক এনেকৈ বান্ধি থওঁ বাকী ৰাতিপুৱা গধূলি খুলি দিয়া যায় যেতিয়া মানুহ নাথাকে আৰু এইটো কোকো তাই বহুত ফূৰ্তি মোক দেখিলে তাক ধৰিব লাগে খেলিব লাগে কোকো জাৰ্মান শ্বেপাৰ্ড হয় ঠিক আছে কোকো মই কেমেৰাটো 1 মিনিট ঘূৰাই দিছোঁ কেমেৰাটো মই এইফালে ঘূৰাই দিছোঁ এইবিলাক দেখুৱাবলৈ আপোনালোকক দিছ ইজ কোকো মোকো ঘূৰাই দিছে অ'কে দিছ ইজ কোকো কি হ'ল কোকক মেইনটেইন কৰিবলৈ বহুত দিগদাৰী ইয়াত বহুত জোৰ আছে তাৰ গাত চ' মইতো তাক নোৱাৰোৱেই ফুৰাবলৈ আমাৰ উদয় বুলি এটা ল'ৰা আছে সিয়ে তাক লৈ যায় ফুৰাবলৈ
কুকু বদমাছকেইটা আকৌ আহি গ'ল ডেক্সটাৰ ডেক্সটাৰ কুকু চ' কেণ্ডিনো আকৌ ইয়ালৈ গুচি আহিলে বহিবলৈ কেণ্ডি কেণ্ডিনো ডেক্সটাৰ স্পাইডাৰ স্পাইডাৰ আৰু এইটো ডেক্সটাৰ আকৌ আহিলে সিহঁতে কেণ্ডিনো কেণ্ডিনো ডেক্সটাৰ আৰু স্পাইডাৰে কেণ্ডিটোক আমনি কৰি থাকে এনেকৈ সিহঁতক খেলিব লাগে কেণ্ডিৰ লগত এণ্ড কেণ্ডি ইজ ভেৰি এগ্ৰেছিভ হি ইজ লিটাৰেলি ফাইটিং উইথ দেম ইয়াত 4টা পোৱালি আছে 3টা পোৱালি আছে এজনী মাক আছে এজনী টফি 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 যোনে মোৰ আগৰ ভিডিঅ'বিলাক চাইছে সিহঁতেতো টফিক চিনি পাইছেই চাগে শ্বি ইজ এ ব্লেক লেব্ৰাডৰ এজনী টফি আৰু এই 3টা টফিৰ পোৱালি এজনী লাডুৰি এজনী ভালু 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 আৰু এজনী হাস্কি কি হ'ল সিহঁতে ইয়াতে এনক্ল'জাৰ এটা বনাই দিছোঁ সিহঁতে দিনটো এই এনক্ল'জাৰটোত থাকে ৰাতিপুৱা সিহঁতক চবকে মেলি দিওঁ ফৰ টয়লেট এণ্ড এভৰিথিং আৰু বাকী দিনটো সিহঁতি এনক্ল'জাৰটোত থাকে দে এনজয় দিছ প্লেচ দিছ ইজ দেয়াৰ হোম নাও কি হ'ল হাস্কি হাস্কি with the blue belt এজনীৰ নাম হাস্কি দিছ ইজ লাডুৰি with the red belt ইহঁতে পানী খায় ইহঁতে আৰু এজনী ভালু ব্লেকজনী ভালু তাই নিজৰ মাকৰ নিচিনাই হ'ল টফিৰ নিচিনা একেই টোটেলি ব্লেক হেল্ল' হেল্ল' ভালু হেল্ল' আহ আহ কি হ'ল and this is Dexter সিহঁতে মোৰ পিছে পিছে ঘূৰি ফুৰিছে আচ্ছা আমাৰ লক্ষীকটো চবেই চিনি পাই চাগে যোনে মোৰ আগৰ ভিডিঅ'বিলাক দেখিছে তো লক্ষী ইজ আ চিৰহী গোট বিৰাটেই ধুনীয়া তাই আৰু লক্ষীও এটা ৰিচেণ্টলি পোৱালি দিলে ফিমেল হয় পোৱালিটো আৰু যিটো মাকৰ নাম লক্ষী আমি লক্ষীৰ জীয়েকৰ নাম দুৰ্গা ৰাখিছোঁ কিন্তু লক্ষী একচুৱেলি ক্ৰছ হৈছে বিটল ছাগলীৰ লগত তো পোৱালিটো বিটল টাইপ বেছি লাগে চিৰহী নিচিনা নালাগে চিৰহী গোটবিলাকৰ ডিঙি তেনেকুৱা এনেকৈ ওলমি থাকে এটা মাংস এটা ওলমি থাকে এনেকৈ লক্ষী লক্ষী মাতিলে তাইৰ নামটো চিনি পায় এইজনী লক্ষী সেই যে চিৰহী কেনেকুৱা ধুনীয়া তাই আৰু লক্ষী লক্ষী তাইৰ নামটো জানে লক্ষী বুলি এইজনী লক্ষী আৰে আঙুলি চাঙুলি খাই দিছে মোৰ লক্ষী আৰু এইটো লক্ষীৰ পোৱালি গাখীৰ খাই আছে তাইৰ নাম দুৰ্গা এইজনী লক্ষী আৰু পোৱালিটো অকণমান ডাঙৰ হ'লেই চাওঁতে ডাঙৰ হ'ল পোৱালিটো লক্ষী তাই ফোনৰ স্ক্ৰীনখন চিলিকিবলৈ আহিছে লক্ষী হেই লক্ষী ঠিক আছে মৰম কৰিব লাগে একচুৱেলি তাইক আছোঁ নহয় আছোঁ আৰু লক্ষীৰ পোৱালিটো ক'ত গ'ল
লুকাই গ'লা আচ্ছা এইটো লক্ষী পোৱালিটো এইটো তাইৰ নাম দুৰ্গা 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 কোকো ৰেঞ্জাৰকটো আপোনালোকে চিনি পায়ে আগতেও ৰেঞ্জাৰক বহুতবাৰ দেখুওৱা গৈছে আপোনালোকক যিহেতু চবকে গোটেইকেইটা ডগিজৰে ভিডিঅ' আপোনালোকক দেখুৱাই আছোঁ তো ৰেঞ্জাৰক এবাৰ দেখুৱাই দিওঁ অ'কে ৰেঞ্জাৰক দেখুৱাৰ আগতে এইকেইটা আমাৰ টাৰ্কি এই টাৰ্কিকেইটা একচুৱেলি মাজত আমি ফাৰ্মত অকণমান টাইম কম দিছিলোঁ সেইটো কাৰণে হেল্থটো সিহঁতৰ বহুত বেয়া হৈ গৈছিলে অকণমান নেগলেক্টো হৈছিলে যিহেতু বেলেগেই সাধাৰণতে চাই আছিলে সেইটো টাইমত তো এটা আগতে আমাৰ 3টা আছিলে তো এটা টাৰ্কি ঢুকাই গ'ল কিবা বেমাৰো হ'ল তাৰ আৰু এতিয়া বৰ্তমান আমাৰ তাত 2টা টাৰ্কি আছে তো এই গোটেই জেগাটো আমি টাৰ্কিৰ কাৰণে ৰাখিছোঁ এনেকৈ ফেন্সিং লগাই দিছোঁ য'ত য়েল্লো আপোনালোকে হেৰি দেখিছে বাউণ্ডেৰী দেখিছে টি 2টা আছে এহাল হয় ইহঁতে এইখিনিতে ঘূৰি ফুৰি থাকে তাতে এটা খানা আৰু পানীৰ বাতি আছে এই বহুত ফূৰ্তিত থাকে ইহঁতে এতিয়া ঘাঁহ চাহ দিয়া যায় ইহঁতক খাবলৈ আৰু দেৰ ইজ আৱাৰ ৰেঞ্জাৰ বাবা ৰেঞ্জাৰ এইটো ৰেঞ্জাৰৰ ঘৰ আগৰ ভিডিঅ'বিলাকত দেখিছেই চাগে আৰু এইটো ৰেঞ্জাৰৰ বাউণ্ডেৰী ৰেঞ্জাৰ তাৰ নিজৰ ঘৰত থাকে আৰু দিনটোত এবাৰ তাক খেলিবলৈ আমি উলিয়াই দিওঁ মোৰ হাজবেণ্ডে ইয়াৰ লগত বহুত ধুনীয়াকৈ এক্সাৰচাইজ বা খেলাই দিয়ে তাক ধুনীয়াকৈ এইটো ৰেঞ্জাৰ ইজ এ বেলজিয়ান মেলেনো ইয়াক আমি ইউক্ৰেইনৰ পৰা ইম্পৰ্ট কৰি আনিছিলোঁ এণ্ড হি ইজ আ ট'টেলি ছাৰ্ভিচ ডগ আমেৰিকান আৰ্মিবিলাকে যিটো ডগ ৰাখে বেলজিয়ান মেলেনোৱাছ বুলি কয় আৰু ইয়াৰ নাম ৰেঞ্জাৰ বাবা কাম হিয়াৰ ৰেঞ্জাৰ এই ৰেঞ্জাৰ শুনিছে কি ৰেঞ্জাৰ এইটো আমি থকা ঘৰটো য'ত আমি ৰাতি থাকিব মন গ'লে থাকোঁ আৰু ইয়াতে কিছুমান অমিতা গছ নিজে হ'ল আমি ৰোৱা নাই এইবিলাক অমিতা খাই পিনে হয়তো আমি গুটি চুটি ইয়াতে ক'ৰবাত পেলাইছিলোঁ তো এইবিলাক নিজে হৈছে আমি ৰোৱা নাই চ' বহুত ধুনীয়া হৈছে গছজোপা সেইকাৰণে আপোনালোকক দেখুৱাওঁ কিমান ধুনীয়াকৈ লাগিছে এইবিলাক ৰেড লেডি যিটো থাইলেণ্ডৰ হেৰি হয় হাইব্ৰিড পাপায়া সেইটো হয় ৰেড লেডি বুলিয়ে কৈছোঁ হাইব্ৰিড হয় বহুত এটা অমিতা 3-4 কেজিও কেতিয়াবা ওজন হৈ যায় বহুত ডাঙৰ হৈ যায় ইহঁতে দুজোপা আছে বৰ্তমান ইয়াত আৰু এইটো চাইডেও কিছুমান নেচাৰেলি হৈছে আমাৰ অমিতা সেইবিলাক অমিতা আমি ৰেগুলাৰ খাই থাকোঁ ইয়াত ডগছবিলাককো দিয়া যায় ইহঁতৰ চব্জিত এটা অমিতা সদায় থাকেই আৰু বাকী যেনেকৈ অমিতাবিলাক ডাঙৰ হয় আমি চব্জিৰ কাৰণেও খাওঁ পকিলেও খাওঁ এইবিলাক অমিতা গছ আছে ভিডিঅ' ষ্টাৰ্টিঙতে যেতিয়া মই আপোনালোকৰ কথা পাতিছিলোঁ তেতিয়া মই এইটো পাহাৰৰ পৰা কথা পাতিছিলোঁ চিধা যিটো পাহাৰ দেখিছে সেইটো ছাইডৰ পৰা মই আপোনালোকৰ কথা পাতিছিলোঁ আৰু নাও উই হেভ কাম টু দ্য অপজিট ছাইড অফ দেট মাউণ্টেইন এইটো এটা পাহাৰ আমি কিছুমান খুব ভালকৈ নাজানো খেতি কৰিবলৈ কিন্তু অলপ চলপ কৰিছোঁ আৰু কিবা কিবি এইবিলাক চাগে এতিয়া বেছি ঘন হৈ আছে আমি উঠাম লাহেকৈ এইবিলাক লাই শাক ইমান হেৰি কৰি দিব লাগিব হেৰেঙা কৰিব লাগিব ডাঙৰ হ'বলৈ হয়তো আজি অলপমান ঘৰলৈ ছিঙি লৈ যাবও পাৰোঁ মই আৰু এই ৰঙাবিলাক যিবিলাক দেখিছে সেইবিলাক মৰিচা শাক এইজোপা মধুৰি
অমিতা অলৰেডি আমি বহুতখিনি খালোঁ ইয়াৰ পৰা ঘৰলৈ লৈ যাওঁ ইয়াতো খাওঁ এখন কাঠৰ এটা চাংঘৰ আছে আমাৰ ইয়াতে কাঠৰ বনাইছোঁ আমি ওপৰত এনেকৈ এছবেষ্টৰ শ্বীট হৈ আছে ইন ফিউচাৰ প্লেনিংটো এইটোৱে যে এই জেগাখিনি আমি ধুনীয়াকৈ অলপমান ৰেডি কৰি যাতে যেতিয়া গেষ্ট আহে ইয়াতে লাঞ্চ বা ব্ৰেকফাষ্ট হোৱাট এভাৰ যি খাব বিচাৰে আৰু ইয়াতে খাব পাৰিব এইখিনি আমি এৰেঞ্জ কৰিব বাকী আছে এতিয়া যিটো আপোনালোকক ভিডিঅ' ষ্টাৰ্টিঙতে যিটো কৈছিলোঁ যে এটা প্লেনিং আছে দিনটোৰ কাৰণে আমি গেষ্ট এণ্টাৰটেইন কৰিব খুজিম অনলি ফৰ ছেটাৰডে এণ্ড ছানডে যিহেতু বাকী দিন আমি ফাৰ্মখনৰ বহুত ডেভেলপমেণ্ট কৰিবলৈ বাকী আছে লাহে লাহে কৰি আছোঁ আৰু হৈছেও আৰু এইখিনি জেগাত আমি ভাবিছোঁ যে ধুনীয়াকৈ চকী টকী লগাই চকী টেবল বা ধুনীয়াকৈ এৰেঞ্জ কৰি ইয়াতে যাতে দিনটো বহিব পাৰে বা ফুৰিব পাৰে এইফালে আমাৰ ছাগলীবিলাক আমি এৰাল দি থওঁ ইয়াৰ নাম পুলক পুলকৰ ওপৰত এটা বহুত আগতে ভিডিঅ' বনাইছিলোঁ মাজতে পুলক বহুত বেমাৰ হৈ গৈছিলে এতিয়া তাক দৰৱ চৰৱ খুৱাই আমি ধুনীয়া কৰি দিলোঁ আকৌ এইটো পুলক আৰু সেইফালে আৰু এটা ছাগলী আছে সেইটো এটা বিটেল হয় ইমান দূৰৰ পৰা আই ডোণ্ট ন' ৱেডাৰ হি ইজ ভিজিবল অৰ নট আৰু বাকী উল্টা চাইডে আছে মই দেখুৱাম ৰ'ব এতিয়া আচ্ছা ইয়াত সৰু এখন বেঙেনা বাৰীও আছে আমাৰ একচুৱেলি বেঙেনা লাগি শেষ হ'ল আমি বহুত খালোঁ ইয়াৰ পৰা বেঙেনা বহুত বেছি লাগিছিলে সেইটো সময়ত ভিডিঅ' বনোৱাও নহ'ল এখন সৰু বেঙেনা বাৰী এতিয়া লাগিছে কিন্তু অলপ চলপ যিখিনি মোৰ নলেজ আছে এইখিনি চাগে কলম কৰিবলগীয়া হৈছে নেকি কেলে বেঙেনা চাইজটো এতিয়া এনেকুৱা হৈ গ'ল সৰু হৈ গ'ল আগতে ডাঙৰ ডাঙৰ আছিলে শকতো আছিলে এতিয়া চাগে কলম কৰা টাইম হৈছে নেকি লাহেকৈ কেলে অলৰেডি আমি 3-4টা ছিজন অলৰেডি খালোঁৱেই তাৰমানে বেঙেনা ইয়াত মানে চবেই আমাৰ যিখিনি ফাৰ্মৰ এমপ্লয়িজ আছে ইহঁতেও খাই আমি ঘৰলৈও লৈ যাওঁ প্লাছ আমাৰ ফ্ৰেণ্ডছ ৰিলেটিভ যোনে যোনে ধৰক জানে আমাৰ ইয়াত অৰ্গেনিক হেৰি ভেজিটেবল আছে ইহঁতকো আমি দিওঁ এইটো এটা ছাগলী গঁৰাল ইয়াত পুলক আৰু মীৰা থাকে দুইটাই বিটেল হয় এইটো পুলক এফালে পালেহি পুলক পুলক এইটো পুলক নহয় জানো পুলক অ নহয় এজনী মীৰা এই গোটেই জেগাডোখৰ একচুৱেলি বিলো নকয় নাজানো একচুৱেলি ইট ইজ এ ৱাটাৰ বডি বাৰিষাত এই গোটেই জেগাটোত পানী হৈ যায় কিন্তু বৰ্তমান পানী নাই ইয়াতে মানে খৰালিত ঠাণ্ডা দিনত শুকাই যায় পানীখিনি চ' এতিয়া আমি সেইকাৰণে ছাগলীবিলাক ইয়াতে এৰাল দিব পাৰিছোঁ ইহঁতে ইয়াতে ঘাঁহ চাহ যি পায় আৰু খাই থাকে দিনটো মানে বেলেগকৈ ইহঁতক আৰু খানা দিবলগীয়া নহয় দেৰ বাই ইভিনিং মানে সিহঁতৰ পূৰা পেট চেট ভৰি ধুনীয়া হৈ থাকে ইহঁতে নেচাৰেলি সিহঁতে খাই থাকে আচ্ছা এইটো পুলকে হয় পুলক মই দূৰৰ পৰা ধৰিব পৰা নাছিলোঁ পুলক পুলক ইমান ধুনীয়া আৰু হেল্ডি নেচাৰেল ঘাঁহ খায় একো আৰ্টিফিচিয়েল দানা চানা এইবিলাকৰ কোনো প্ৰয়োজনেই নাই যিহেতু ইমান ধুনীয়া গ্ৰীনাৰী আছে চবফালে চ' ফ্ৰেণ্ডছ মই আপোনালোকক এটাই হেৰি কৰিব বিচাৰোঁ আপোনালোকে যদি আহিব বিচাৰে আমাৰ ফাৰ্মলৈ এনেকৈ এটা নেচাৰেল এনভাইৰনমেণ্ট যদি এনজয় কৰিব খোজে উইথ ইয়ৰ ফেমিলি উইথ ইয়ৰ কিডছ এণ্ড ফ্ৰেণ্ডছ আপোনালোকে বহুত ভাল পাব কিন্তু ইমান ধুনীয়া এটা নেচাৰেল এনভাইৰনমেণ্ট গুৱাহাটীৰ ইমান কাষতে আছে একচুৱেলি আমাৰ আহিও থাকে বহুতখিনি ফ্ৰেণ্ডছ কিন্তু এতিয়া আমি ভাবিছোঁ ছেটাৰডে ছানডে ধৰক আমি বুকিং কৰিলোঁ আপোনালোকে যদি আহিব বিচাৰে মোলৈ ফোন কৰিব পাৰে মই মোৰ যিটো হেৰি আছে কমেণ্ট বক্স আছে তাতে মই মোৰ ফোন নম্বৰটো দি দিম মোক ডাইৰেক্টলি ফোন কৰি কিনে ছেটাৰডে ছানডে যোনদিনাখন আহিব বিচাৰে বিকজ পাৰ ডে উই উইল বি এণ্টাৰটেইনিং অনলি ওৱান ছেট অফ গেষ্ট ধৰা এটা ফেমিলি আহিলে বা এইখিনি ফ্ৰেণ্ডছ আহিলে
বেছি মানুহ এণ্টাৰটেইন কৰিব পৰা বৰ্তমান আমাৰ ইমানখিনি মানে হেৰি হোৱা নাই, কেপাচিটি হোৱা নাই, আমাৰ সিমানখিনি ষ্টাফো নাই। ধৰক আমি যিখিনি যাকে এণ্টাৰটেইন কৰিম আমি ভাবিছোঁ যে ইহঁতক মানে ফুল্লি যিখিনি সিহঁতি বিচাৰে আমাৰ পৰা সেইখিনি আমি দিব পাৰোঁ। সেইটো কাৰণে ধৰক পাৰ ডে আমি এইখিনি গেষ্টহে ধৰক এণ্টাৰটেইন কৰিম। ইয়াতে খোৱা চোৱা খাব পাৰিব। মই এইটো চাইডলৈ আহিলোঁ। মই ইন দ্য বিগিনিং অফ দ্য ভিডিঅ' মই ইয়াৰ পৰা এইটো পাহাৰৰ পৰা আপোনালোকৰ লগত কথা পাতিছিলোঁ। তাৰপিছত এনেকৈ উল্টা চাইডে এনেকৈ আমাৰ ফাৰ্মখন আছে, আমাৰ ঘৰটো আছে এইটো চাইডে। এইখন বিলখন য'ত বাৰিষা পূৰা পানী হৈ যায়, এতিয়া পানী শুকালে। ভাগৰ লাগি গৈছে, বহুত খোজকাঢ়িবলগীয়া হৈছে। আৰু এইজনী হ'ল লুচি। লুচিক যেতিয়া আমি ফাৰ্ষ্ট আনিছিলোঁ আমাৰ ফাৰ্মলৈ, এহালকৈ অনা গৈছে, কিন্তু অন দ্য ৱে এটা ভেড়া নাজানো কিয় ঢুকাই গৈছিলে। কিন্তু লুচি আমাৰ লগত তেতিয়াৰ পৰা এনেকৈ ধুনীয়াকৈ আছে। লুচি লুচি তাই ফিমেল ভেড়া হয়। লুচি এই আপোনালোকৰ ঘৰত যদি ল'ৰা ছোৱালী আছে, ইহঁতে যদি এটা মানে লাইভ এনেকৈ ধুনীয়াকৈ এটা নেচাৰেল এনভাইৰনমেণ্টত ভেড়া চাব বিচাৰে, ইহঁতে দে কেন ডেফিনেটলি কাম ডাউন। ই লুকাইছে, ই ভয় খাইছে, ভাবিছে মেমে আজি কি হ'ল, মানে মায়ে আজি আমাক ভিডিঅ' কৰি আছে, কি হৈছে ধৰিব পৰা নাই। কাৰ লগত কথা পাতি আছে কেমেৰা লৈ। লুচি কি হ'ল কি হ'ল কি হ'ল? মই হয়, মই মা হয়। লুচি লুচি okay, towards our farm once again. So ইয়াত আৰু এটা ছাগলী আছে, মই আপোনালোকক দেখুৱাম এতিয়া, যিটো আমি ইয়াতে এৰাল দি থৈছোঁ। এইটো এটা চিৰহী ফিমেল গোট হয়। কালাৰটো অলপ বেলেগ, লক্ষী নিচিনা নহয়, তাৰ কালাৰটো বেলেগ। আৰু ৰিচেণ্টলি আমাৰ ইয়াতে এটা খুব বেয়া ইনচিডেণ্টো হৈ গ'ল। তাইৰ এটা পোৱালি আছিলে, তাইৰ নিচিনা একজেক্টলি দেখিবলৈ, খুব ধুনীয়া পোৱালি আছিলে। আৰু এদিন গধূলি চবেই ছাগলীবিলাকে চিঞৰ বাখৰ কৰি আছে, কান্দি আছে। এণ্ড তাৰপিছত আমি ইনফৰমেশ্যন পালোঁ যে পোৱালিটো নাইকিয়া হৈ গ'ল। চ' দিছ ইজ ছামথিং ভেৰি ছেড হেপেন। আৰু আগতেও এনেকৈ হৈছে আমাৰ লগত কেইবাবাৰো, মানে হঠাৎ ছাগলীটো নাইকিয়া হৈ যায়। চ' ইট ইজ ছামথিং ভেৰি ছেড। আৰু এইটো ৰাস্তা একচুৱেলি কানেক্টছ টু দ্য হাইৱে। সোণাইগাঁৱৰ পৰা ডাইৰেক্টলি আপুনি সোণাপুৰ কানেক্ট হৈ যায়। এইটো ৰাস্তা চিধা গৈ থাকিলে, তাৰপিছত আকৌ লেফ্টত গ'লে, আৰু এইটো ৰাস্তা আকৌ এইফালে ওপৰলৈ যাব পাৰি, পাহাৰৰ ওপৰলৈ যাব পাৰি। তাত এটা ফেমিলিয়ে থাকে, তো এইটো ৰাস্তাদি মানুহ অহা যোৱা কৰে। চ' পিপল ন' উই হেভ গোটছ আউট হিয়াৰ। চ' আমি নাজানো কেনেকৈ ছাগলীটো নাইকিয়া হ'ল, কিন্তু হ'ল আৰু ইয়াৰ পোৱালিটো নাইকিয়া হৈ গ'ল। তো দিছ ইজ এ চিৰহি ফিমেল গোট। Beautiful environment. So friends, আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ, আৰু হোপ ইউ গাইজ এনজয়ড মাই ভিডিঅ'। তো মোৰ লেছ আমাৰ ফাৰ্মত বৰ্তমান যিখিনি হৈ আছে আপোনালোকক অলৰেডি দেখুৱাইছোঁ। চ' আই উড অলছ' লাইক টু ইনভাইট ইউ গাইজ টু স্পেণ্ড ইয়ৰ ডে ইন আৱাৰ ফাৰ্ম। আৰু লাষ্টত এবাৰ আকৌ দেখুৱাই দিছোঁ কেণ্ডিক কেনেকৈ সি এনজয় কৰি থাকে। ইয়াতে বালিৰ ওপৰত শুই আছে কেণ্ডি। So guys, thank you so much for watching my video, and also please do not forget to subscribe to my channel. It's Urban Lifestyle with Meenakshi Malaika, and hope you guys enjoyed my video and keep watching my video. Thank you so much.